Hotronogri Barpetat Holi Glue Solice Biapok Prosity. Barpeta Bakir Babe Holi Madokotai, Zen Hukia, Paguma Hor Aram Honi Pry, Hotronogri Aburirake Holi Gitor Lahore, Hikupra Brit Holoke Hokolwe, Utsahere, Prost Biosto Hopore, Pranor, Utsab Holi Monsabok Adolbolo, a Hokol Concon Hiku Itiapun Pahora Hopor is a Holi Gitor Masot. Aguasi Honopor Amar Hangbadi Jupitua, a Protobedo. I want to see Niranjan Das report. অতি সুন্দৰ আ এনে ধৰণে দেখিছে বৰপেটা বাকি যেন প্ৰতিজন লোকৰে গাত হলি আহিছে আৰু হলি গীতৰ প্ৰতিজন লোকে যেন হলি গীত গাব জানে আৰু এই কোন কোন লৰা ছোৱালী সকলে লৰা সকলে অতি সুন্দৰ কৈ এই হলি গীত পৰিবেক্ষণ করিলে আপোনালোকে নিশ্চয় কৈ দেখিছে এক সুন্দৰ পৰিবেক্ষ আৰু এনে ধৰণে সুন্দৰ কৈ হলি গীত পৰিবেক্ষণ কৰিছে বিজেপি নেতৃত্ব সমালোচনা কৰা হতে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গুহাই সমালোচনা বিধায়ক প্ৰশান্ত ফুকনৰ ৰাজেন গুহাইৰ মাঝে মাঝে পেট বেয়া হয় বাবে এনে মন্তব্য কৰে বুলি কটাক্ষ প্ৰশান্ত ফুকনৰ ৰাজেন গুহাই খুব ফুকা হৈছে পুৰণা কমি গুৰুত্ব দিয়া নাই একো না আমাৰ কেতিয়াবা কি হয় মানুহৰ কেতিয়াবা হেৰি নহয় জানো বেছিকে পেট টেট বেয়া লাগিলে পায়খানা হয় নহয় জানো সেই তেনেকুৱা সদায়তো পেটটো ভাল লাগি নাথাকে কেতিয়াবা বেয়াও লাগে মঙ্গলবাৰে আৰক্ষী জালৰ পৰিছে গাঞ্জা সৰবৰাহ কৰে গাঞ্জা সৰবৰাহৰ সময়ত জালৰ পৰিছে পতি আৰু পত্নী দুটা ডিবিৰ পৰা 8 কেজি 500 গ্ৰাম গাঞ্জা জব্দ মঙ্গলবাৰে মাছমজিয়াৰ পৰা আটক কৰা হৈছে দুয়োকে দুটা উদালগুৰিৰ গৰৈমাৰীৰ নিজাম সং বৰু দুটা ডিবিৰ ওপৰত আৰক্ষীৰ সুধাপোছা অব্যাহত আছে নিজাম সং বৰু আৰু সাজনা বৰু বসুমতাৰী নামৰ পতিপত্নীক এখন স্কুটি খতি কাৰায়ত্ব কৰো আৰু তেওঁলোকৰ পৰা সন্দেহজনক 8.5 কেজি গাঞ্জা পাও আৰু তেওঁলোকৰ স্বীকাৰতি ভিত্তিত আন এগৰাকী মহিলা অর্চনা বসুমতাৰী তেওঁ গ্ৰেপ্তাৰ কৰা হয় আৰু এই ক্ষেত্ৰত এটা গোচৰ ৰুজু কৰা হৈছে আৰু আজি তেওঁলোকক মহামান্য আদালতলৈ প্ৰেৰণ কৰা হ'ব অভিযান আমাৰ চলিয়ে থাকিব এই ক্ষেত্ৰত কাকো কনসিডাৰ কৰা নহ'ব কৃষি কৰ্মৰ 16 মিটাৰ নিদৰ্শন দাঙি ধৰিছে শিবসাগৰ এগৰাকী মহিলাই কুঁৱৰপুৰৰ পুণ্য কুঁৱৰ নামৰ মহিলাগৰাকীয়ে কাঠফুলা খেতি কৰি স্বাৱলম্বী হোৱাৰ লগতে আন বহু মহিলাক এই খেতিৰ প্ৰশিক্ষণ দি উপাৰ্জনৰ পথ দেখুৱাইছে বিগত 4টা বছৰে ঘৰৰ চৌহদতে কাঠফুলা খেতি কৰি উপাৰ্জন কৰিছে মহিলাগৰাকীয়ে উৎপাদিত কাঠফুলা অসমৰ লগতে বহিৰাজ্যলৈ প্ৰেৰণ কৰিবলৈ সক্ষম হৈছে মহিলাগৰাকীয়ে ইফালে ভিন্ন প্ৰান্তত অনুষ্ঠিত বাণিজ্য মেলা খাদ্য মেলাসমূহতো নিজ বিপণীৰ জৰিয়তে কাঠফুলা বিক্ৰী কৰি আহিছে পুণ্য কুঁৱৰে আজি 4 বছৰ ধৰি মই কাঠফুলা খেতি লগত জড়িত হৈ আছো শিবসাগৰ এগ্ৰিকালচাৰ ফালৰ পৰা নৱজ্যোতি দত্ত ছাৰে মোক উলিয়াই নিছিলে বিভিন্ন জেগাত মই প্ৰশিক্ষণ ললোঁ লৈ পেলাই এতিয়া মই এই কাঠফুলা খেতিটো কৰি আছো আৰু কাঠফুলা খেতিটো মই বাহিৰলৈও পঠাইছোঁ ধৰি লওক যোৰহাট গোলাঘাট গুৱাহাটী এনেকৈ পেকেটিং কৰিও পঠাইছোঁ ধৰি লওক আৰু আমাৰ শিবসাগৰ এগ্ৰিকালচাৰ যিবিলাক ষ্টল বহে তাত দিছোঁ যুৱদলত দিছোঁ এনেকৈ বিভিন্ন প্ৰান্তলৈ মই পঠাইছোঁ আৰু আমাৰ শিবসাগৰ এতিয়া যোনজন নতুনকৈ ডিচি ছাৰ আহিছে ডিচি ছাৰ ঘৰটো এইটোক চিলিণ্ডাৰ সময় আছে নিউজ কেনৰ পৰা বিদায় লোৱাৰ নমস্কাৰ